মেণ্টেল এবিলিটিৰ কেইটামান প্ৰশ্ন আলোচনা কৰিম। গতিকে ভিডিঅ'টো তোমালোকে শেষলৈকে চাবা, আৰু চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিবা। এতিয়া ইয়াত চোৱা প্ৰশ্নটোত কি কৈছে, ইয়াত ওপৰত থকা চিত্ৰটোত বৰ্গক্ষেত্ৰ এটাৰ একাংশ আছে, ওপৰত বৰ্গক্ষেত্ৰ এটা অংশ আছে আৰু তলত থকা চাৰিটা চিত্ৰৰ এটাত বৰ্গক্ষেত্ৰটোৰ আনটো অংশ আছে, সেই চিত্ৰটো চিনাক্ত কৰা আৰু চিত্ৰটোত তলত থকা আখৰটো ঘেৰি দিব লাগে। এতিয়া এতিয়া যিটো চিত্ৰ আছে বৰ্গচিত্ৰ, এই বৰ্গচিত্ৰটোৰ এটা অংশ দিয়া আছে আৰু বাকী অংশ এই চাৰিটাৰ পৰা এটা অংশ ইয়াত আনি যোগ কৰি দিলে কি হ'ব, এই বৰ্গটো সম্পূৰ্ণ হ'ব। গতিকে কোনটো চিত্ৰ ইয়াতে মিলিব সেইটো উলিয়াব লাগে। এতিয়া কোনটো চিত্ৰ ইয়াতে মিলিব, তোমালোকে এটা কথাই মনত ৰাখা, এইটো যে বৰ্গচিত্ৰটো দিছে এই বৰ্গচিত্ৰটো তোমালোকে কি কৰা, এনেকৈ বৰ্গটো সম্পূৰ্ণকৈ তোমালোকে আঁকা, এনেকৈ বোলে এনেকৈ বোলে আঁকাচোন বৰ্গটো, এইটো এইটো এনেকৈ আঁকি দিয়াচোন বৰ্গটো, পোনপ্ৰথমতে এইটো বৰ্গটো আঁকি দিয়া। এতিয়া আঁকি দিয়াৰ লগে লগে এইখিনি নাইকিয়া কৰি দিয়াচোন, চিত্ৰটো কেনেকুৱাকৈ হ'ব চোৱা, তো চিত্ৰটো কেনেকুৱাকৈ হ'ব চোৱা, এইটোৰ লগত নিমিলে, কাৰণ এইটোৰ লগত মিলিবলৈ হ'লে এইটো একে চৰ্ট আছে হয়নে, আৰু এইটো আছে অলপ সৰুকৈ, ইয়াতে এইটো কিন্তু দীঘলকৈ আছে, ইয়াত অলপ চুটিকৈ হ'ব হয়নে। আকৌ এই ৰাউণ্ডটো যে এইখিনি ৰাউণ্ডটো চোৱা, এই ৰাউণ্ডটো এইটো সম্পূৰ্ণ ৰাউণ্ড নহয়, এইটো একে পূৰা গোল হয়নে, এইটো একে সম্পূৰ্ণ গোল, এইটো গোলটো নাই, কিন্তু এইটোৰ লগত সম্পূৰ্ণ মিলিব চোৱা, এইটোৰ লগত এইটো যদি উঠাই এই চিত্ৰটো উঠাই এই চিত্ৰটোত লৈ যোৱা তেতিয়াহ'লে এইটো চিত্ৰৰ নিচিনা হ'ব চোৱা, হ'বনে নহয় চোৱাচোন, অলপ অনুমান কৰা, মই আঁকি দিয়াখিনি চোৱা, এইখিনি এইখিনি বস্তু চোৱা, এইখিনি এইখিনি চোৱা, এয়া চেম হৈছেনে, এনেকৈ আহিলোঁ, এনেকৈ অকণমান দিলোঁ, এয়া অকণমান দিলোঁ, তাৰপিছত অকণমান গ'ল, তাৰপিছত এনেকৈ আহিল, এনেকৈ আহি এইখিনি গোল হৈ আহিল, এইখিনি গোল হয় এইটো বস্তু এইটো। গতিকে ইয়াতে আমি কোনটো পালোঁ এতিয়া, কোনটো চিত্ৰ, খ খ চিত্ৰটো হ'ব ইয়াতে উত্তৰত, বাকীকেইটা নহ'ব, বাকীকেইটা নহ'ব, এইটো চোৱা, এইটো কোনো হেৰিটো নাই, এয়া এইটো এইটো হ'ল এনেকৈ ভাঁজ, ইয়াত আকৌ এই গাতে ভাঁজ, গতিকে এইকেইটাতো হ'ব নোৱাৰে, গতিকে এনেধৰণে তোমালোকে মেণ্টেল এবিলিটিৰ প্ৰশ্নখিনি কৰিব লাগিব। আৰু এটা আলোচনা কৰি দিওঁ, এইটো চিত্ৰটোত চোৱা, এইটো চিত্ৰত, গতিকে এইটো চিত্ৰত চাবলৈ হ'লে আমি কি কৰিম, এইখিনি আঁকি দিওঁচোন, এইখিনি আঁকি দিওঁ, এইখিনি আঁকি দিওঁ, আঁকি দিলে ইয়াত কোনটো চিত্ৰৰ লগত মিলিব তোমালোকে চাই দিয়া, এইখিনি নাইকিয়া কৰি দিয়া, এইখিনি এইখিনি চোৱা, এইখিনি এনেকৈ আহিলে, এনেকৈ বেকাকৈ গ'ল, এনেকৈ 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 আহি এইখিনি এইখিনি চিত্ৰ, তাৰমানে এইখিনি চিত্ৰটোৱে হ'ব ইয়াতে উত্তৰ, এইখিনি চিত্ৰ, গতিকে এইখিনি চিত্ৰ ইয়াতে তুমি বাস কৰা, এইটো হ'ব নোৱাৰে, এইটো সৰু, এই জোংটো সৰু, এইটো জোংটো আছে কিন্তু এইখিনিত অলপ কি হয় সৰু হৈ আছে, এইটো কিন্তু চোৱা, এইটো এইটো হ'ব নেকি, এইটো চোৱা এনেকৈ দিলোঁ, এনেকৈ গ'ল, ঠাইতে গ'ল, কিন্তু এইটো চোৱা ইমান ঠাইতে যোৱা নাই, এইটো এনেকৈ আহিলে আহিলে এনেকৈ গ'ল, এনেকৈ গ'ল, এইটো এইটো, অৰ্থাৎ আমাৰ ইয়াতে উত্তৰটো হ'ব ঘ নম্বৰ, ঘ নম্বৰ লগত মিলিব, এইটোৰ লগতো অলপ মিলে কিন্তু এইটোৰ লগত মিলিব কেনেকৈ, ক'ত মিলিব চোৱা, এইখিনি চুটি, এইখিনি দীঘল, গতিকে এই বস্তুখিনিও মিলাব লাগিব, এইখিনি চুটি এইখিনি দীঘল, গতিকে এই দুটাৰ ভিতৰত অলপ মিলে কিন্তু এই দুটাৰ লগত মিলিলে নহ'ব, সম্পূৰ্ণ মিলিব লাগিব, গতিকে এই চিত্ৰটো যদি আমি ইয়াতে দিওঁ গতিকে এই চিত্ৰটোৰ লগত এইখিনি মিলি যাব, গতিকে এইধৰণে আমি কি কৰিব লাগিব, মেণ্টেল এবিলিটি অৰ্থাৎ মানসিক দক্ষতা, নবোদয়ৰ ষষ্ঠ শ্ৰেণীত অহা মানসিক দক্ষতাৰ প্ৰশ্নখিনি আমি এনেধৰণে কৰিব লাগিব। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিম, পৰৱৰ্তী সময়ত আকৌ অন্য এটা অংশ তোমালোকৰ লগত আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিলে, আৰু চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিবা, আৰু যদি
ভিডিওটো ভাল পালে লাইক কৰিবা, কমেন্ট কৰিবা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।